শিলপুখুৰী স্থিত নবগ্ৰহ শ্মশান কালী মন্দিৰত কৃতি ছাত্ৰ-ছাত্ৰীক উদ্দেশ্যি বিশেষ সম্বৰ্ধনা অনুষ্ঠান সদ্যঘোষিত 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ-ছাত্ৰীক নবগ্ৰহ শ্মশান কালী মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা এককালীন বিশেষ জলপানী প্ৰদান কৰা হয় অনুষ্ঠানত উপস্থিত থাকে মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি প্ৰমোদ ডেকা সাধাৰণ সম্পাদক ভাস্কৰ গোস্বামী কোষাধ্যক্ষ হৰগোবিন্দ শৰ্মা উপসভাপতি উপেন গগৈৰ লগতে উপস্থিত থাকে অৱসৰপ্ৰাপ্ত শিক্ষক কনক ভট্টৰ উপৰিও কৃতি ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকসকল এইটো আমাৰ পৰম্পৰা হিচাপে চলি আছে এইটো আমি 2018ত আৰম্ভ কৰিছিলোঁ মাজতে কোভিডৰ সময়ত আমি অকণমান বন্ধ ৰাখিব লগা হৈছিল এইবাৰো আমি ভাবিছিলোঁ অকণমান দেৰি হ'ব বুলি এইবাৰো আমাৰ অলপ কিবা কিবি অলপ ইণ্টাৰনেল অলপ অসুবিধা এটা হৈছিল তাৰপিছত আমি 31ত গোটেইখিনি ফৰ্মখিনি ল'লোঁ ফৰ্মখিনি আমাৰ 18জন কেণ্ডিডেট দিছিলে তাৰ ভিতৰত আমি 16জন ছিলেক্ট কৰি প্ৰত্যেককে এখন মাননী আৰু 10,000 টকা ছেট আৰু এটা তেওঁলোকক লিখাৰ কাৰণে পেন এটা দিলোঁ আৰু তাৰ লগতে তেওঁলোকৰ পৰা এটাই ভাল লাগিল তেওঁলোকৰ আমাৰ চা চিনাকি হ'লোঁ চা চিনাকি হৈ পেলাই এটা বস্তুৱে গম পালোঁ তেওঁলোকৰ ভিতৰত তেওঁলোকৰ ইয়াতে আগৰ বছৰ তেওঁলোকৰ বায়েকক ইয়ালৈ সম্বৰ্ধনা জনোৱা হৈছিল জনোৱাৰ পিছত তেওঁলোকৰ ভনীয়েকে ভাবিলে মোক এদিন হ'লেও কালী মন্দিৰৰ পৰা এইটো ল'বলৈ চেষ্টা কৰিম বা ল'ম আৰু তেওঁৰ মুখৰ পৰা শুনি খুব ভাল লাগিল তেওঁ নিজেই ক'লে যে মই সদায় আজি উৎফুল্লিত যে মই আজি এই বস্তুটো মোৰ কষ্টৰ জোৰত আজি মই এইটো কৰিব পাৰিছোঁ এইখিনি শুনাৰ পিছত সঁচাকৈয়ে ভাল লাগিল আমি যে নিজেই যে ভাবিলোঁ যে কালী মন্দিৰৰ ফালৰ পৰা আমি সঁচাকৈ এটা বৃহৎ কাম কৰি আছোঁ বা কৰিবলৈ গৈ আছোঁ এই পৰম্পৰাটো আমাৰ মন্দিৰৰ ফালৰ পৰা দৃঢ় বিশ্বাস সদায় চলি থাকিব আমি যিমান পাৰোঁ কষ্ট কৰি এইটো চলাই